Hello everyone, Assamese Kitchen and Blog Sali Swagatam ki khobor hokolore akhakor hokole bhal ase happy ase khusto ase aru 7 days dhori ma video upload koriyo parane iman beali ase montu khorua kisuman somoshya babe video kora hoane upload kora hoane apnaloke beya na pabo etiar por regularly video dibole chesta korim diboloi aru aji banaisu chicken 65 ji hokole khoane ebar enike try koribosun aru ji hokol try korise mo comment janabo etu processot banagena khabosun khube dhuniya hoy aru restaurant স্টাইলত এনেকৈ বনাইছোঁ আৰু খুবেই ভাল লাগে খাবলৈ ভাবিছোঁ আজি বনাওঁ আৰু আপোনাৰ লগৰ মাজতে শ্বেয়াৰ কৰোঁ তেনেহ'লে চাই যাব ভিডিঅ'টো নিশ্চয় বহুত ভাল পাব আৰু যিসকল নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব তেনেহ'লে বলক আৰু এই হ'ল ব্ৰইলাৰ চিকেন এইখিনি মই ভালদৰে পিচ পিচকৈ কাটি পেলাই সৰু সৰুকৈ টুকুৰা কৰি পেলাই মই ভিনেগাৰ আৰু অকণমান নিমখ দি কিনে তিয়াই ৰাখিছোঁ 10 মিনিটৰ কাৰণে আৰু ভালদৰে কুহুমীয়া পানী দি ভালদৰে ধুই দিছোঁ বেছি ভাল হয় বনলেছ চিকেন হ'লে বেছি ভাল হয় যদি বন হাত দি থাকে দি দিব পাৰে মই ইয়াত দেখা পাইছোঁ হাত দি দিছোঁ একো প্ৰব্লেম নাই আৰু ইয়াতে দিছোঁ এচামুচ শুকান জলকীয়া গুড়ি ইয়াতে মই হালধি গুড়ি এড নকৰোঁ 65ত আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু ইয়াতে দিছোঁ ধনিয়া পাউডাৰ আধা চামুচ জিৰা পাউডাৰ আধা চামুচ দিছোঁ বেলেগ বেছি মচলা এড কৰিব নালাগে আৰু ইয়াতে দিছোঁ নৰসিংহ পাত কাৰী পাত্তা না দিলে ফ্লেভাৰটো বহুত ধুনীয়া হয় সেইটো বাবে দিছোঁ যিসকলে ভাল নাপায় নিদিলেও হ'ব আৰু এচামুচ দিছোঁ আদা নহৰু পেষ্ট আৰু ইয়াতে দিয়া হৈছে দৈ দৈটো দিব দৈটো নাথাকিলে একো নাই স্কিপ কৰিব পাৰে কিন্তু থাকিলে দি দিব পাৰে আৰু দৈটো কালাৰ হালধীয়া হৈছে ন বহুতে ভাবিব হালধীয়া কিয় হৈছে কিন্তু বজাৰৰ পৰা কিনি অনা হৈছে ন এইটো কি ঠিক ইয়াতে কেচাৰ দিয়া হৈছে সেইটো বাবে য়েল্ল' কালাৰ হৈছে আৰু ইয়াতে লৈ লৈছোঁ 2 চামুচ মান সৰু চামুচৰে জালুক বেছি জ্বলা নহয় বাৰু তথাপিও ফ্লেভাৰটো বহুত ধুনীয়া হয় সেইটো বাবে আৰু ইয়াতে ভালদৰে মিক্স কৰি ল'ম মিক্স কৰি পেলাই আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত মেৰিনেট কৰি ৰাখিব তেতিয়া মানে বহুত ধুনীয়া হয় চিকেনখিনি জুচি হয় আৰু মানে মচলাখিনি ধুনীয়াকৈ সোমাই যায় যদি আপোনালোকৰ সময় কম থাকে আপোনালোকে 10 মিনিট ৰাখিলে হৈ যাব আৰু মোৰ মেৰিনেট কৰা হৈ গ'ল এতিয়া আধা ঘণ্টামান পাৰ হ'ল ইয়াতে দিছোঁ পিঠাগুড়ি পিঠাগুড়িটো দিব ময়দা এড নকৰিব পিঠাগুড়ি দিলে বহুত ধুনীয়া হয় ক্ৰিস্পি হয় আৰু 65ত পিঠাগুড়ি এড কৰে সেইটো বাবে পিঠাগুড়ি এড কৰিছোঁ যিকোনো চাউলৰ গুড়ি দিলে হৈছে আওৰা চাউল বা উখা চাউল ভালদৰে এইবিলাক মিক্সিত গ্ৰাইণ্ড কৰি কেনে আপোনালোকে বা ঢেঁকীত যেনেকৈ সুবিধা হয় গুড়া কৰি ল'ব আৰু এনেকৈ দিব পাৰে এইখিনি শুকাই ৰৈছে আমাৰ ৰ'দত আৰু ইয়াতে মই তেল সৰিয়হ তেল দি দিছোঁ ৰিফাইন তেল দি এড কৰিব পাৰিছা কৰিলে অলপ তেল বেছিকৈ দিলে মানে ফ্ৰাইটো ধুনীয়া হয় ন একেবাৰে হৈ যায় আৰু সেইটো কাৰণে ইয়াতে ৰিফাইন তেল দিয়া হোৱা নাই সৰিয়হ তেলেই দিয়া হৈছে আৰু অকণমান গৰম গৰম তেলখিনি দি দিছোঁ ইয়াতে তেতিয়া মানে বহুত ধুনীয়া হয় শুনা পাইছোঁ সেইটো কাৰণে অকণমান তেলো ইয়াতে দি দিছোঁ মাংসত এইখিনি ভালদৰে মিক্স কৰি দিছোঁ সাৱধানতে কৰিব কাৰণ গৰম তেল দিয়া হৈছে ন সেইকাৰণে মই সাৱধানতে ভালদৰে লৰাই লৈছোঁ আৰু এটা এটাকৈ মই এনেকৈ তেলত দি যাম এতিয়া মই ফ্লেমটো ল'ত ৰাখিছোঁ আৰু এটা এটাকৈ চিকেনখিনি মই দি যাম আৰু সঁচাকৈ 65 খাবলৈ বিৰাট ধুনীয়া হয় এনেকৈ কফিৰ লগত বা চাহৰ লগত এনেকৈ খাবলৈ খুব ভাল লাগে বা বহুতে ৰুটিৰ লগতো খাই পৰিৰ লগতো খাব পাৰে বা ভাতৰ লগত যাৰ যেনেকৈ মন যায় তেনেকৈ খাব পাৰে আমি ভাতৰ লগতে খাইছোঁ আৰু ভালদৰে ফ্লেমটো ল'ত আৰু মাজে মাজে অকণমান বঢ়াই দিছোঁ হাইট ৰাখি পেলাই মই ফ্ৰাই কৰিছোঁ আৰু ভালদৰে ওলটাই পোলটাই লৈছোঁ বেছি টাইম নালাগে যিহেতু ব্ৰইলাৰ চিকেন বেছি টাইম নালাগে বহুত সোনকালে হৈ যায় আৰু কাৰণ সৰু সৰুকৈ পিচ কৰিছোঁ বহুত সোনকালে হৈ গৈছে ফ্ৰাই বেছি টাইম নালাগে 10 মিনিটত আপোনাৰ ৰেডি হৈ যাব চিকেন 65 আৰু খাবলৈ বিৰাট ইয়ামি লাগে দেই যদি আপোনালোকে আৰু বেলেগ মচলা এড কৰিব বিচাৰে আপোনালোকে দিব বিচাৰে দিব পাৰে যদি ইয়াতকৈ কম মচলা এড কৰিব বিচাৰে কম মচলা দিব পাৰে কোনো প্ৰব্লেম নাই আৰু ধুনীয়া হয় ফ্লেভাৰটো বহুত ধুনীয়া হৈছে এই চাওক আমাৰ চিকেন 65 ৰেডি হৈ গ'ল এতিয়া মই ছাৰ্ভ কৰি ল'ম ইয়াতে মই প্লেট লৈ দিছোঁ অলপ ৰঙা ৰঙা হৈছে পুৰি যোৱা নাই বাৰু কালাৰটো এনেকুৱা হৈছে কাৰণ মাজে মাজে ফ্লেমটো বহুত হাইত আছিল ন সেইটো কাৰণে আৰু এনেকৈ খালী খালী খাবলৈ বহুত ভাল লাগে দেই আপোনালোকৰ চিকেন 65 ৰেচিপিটো কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু ঘৰতো ট্ৰাই কৰিব এনেকৈ বনাই খাব ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব যিসকল নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ এনেকৈ সদায় মৰম আৰু ছাপৰ্ট কৰি যাব বাই বাই